নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। এয়া চাওক, মই কেইদিনমান আগত যেনেকৈ ভিডিঅ' লগাইছিলোঁ কুৰবানীৰ কাৰণে খাচী ছাগলী আছে বুলি, তো এইটো মোৰ এজন দাদাই বুকিং কৰিছিলে আৰু দাদাজন হ'ল চতিয়াৰ আৰু ছাগলীটো আজি নিবলৈ আহিছে। এইটো চাওক, খাহী ছাগলী, মাত্ৰ 2 দাঁত হৈছে আৰু বিটেলৰ ক্ৰছ হয়। তো আপোনালোকে এনেদৰে ছাগলী পালন কৰিব পাৰে। ছাগলী পালন এটা লাভদায়ক ব্যৱসায় আৰু ইয়াৰ দ্বাৰা উপকৃত হ'বলৈ আপোনালোকে পাৰিব। যদি ভিডিঅ'টো চাই ভাল লাগিছে, লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি কাৰোবাক ছাগলী লগা আছে মোৰ লগত যোগাযোগ কৰিব। তো ভিডিঅ'টো চাই কেনে পালে জনাব আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।